দুর্নীতিক লৈ মোদী সরকারৰ উলুতাখৰ। ফ্ৰান্সৰ সংবাদ মাধ্যমে উদঙাইছে মোদী সরকারৰ স্বৰূপ। ৰাফেল কেলেংকাৰীৰ তদন্ত নিবিচাৰে মোদীয়ে, ফ্ৰান্স চৰকাৰৰ তদন্তত নকৰে সহযোগ। সভাই সমিতিয়ে সততে দুর্নীতিৰ বিৰুদ্ধে হুংকাৰ দি অহা মোদী সরকারৰ স্বৰূপ এইবাৰ উদঙাইছে ফ্ৰান্সৰ সংবাদ মাধ্যমে। দুর্নীতির তদন্তত মোদী সরকারে সহযোগ নকৰাৰ তথ্য এইবার উন্মোচিত হৈছে ফ্রান্সৰ সংবাদ মাধ্যমত। শেহতীয়া পাঁচ রাজ্যের বিধানসভা নির্বাচনত প্রধানমন্ত্রী নরেন্দ্র মোদীর মুখত শুনা গৈছিল দুর্নীতির বিরুদ্ধে হুংকারৰ উপরি হুংকার। রাজস্থানৰ লাল ডায়েরির পৰা আৰম্ভ কৰি মধ্যপ্রদেশৰ মহাদেৱ এপৰ দুর্নীতিলৈ প্রতিখন সভাতে মোদীর মুখত স্থান পাইছিল দুর্নীতির প্রসঙ্গই। কিন্তু সেই একেগৰাকী মোদীয়ে বিচৰা নাই দেশ কপোৱা এক কেলেংকাৰী তদন্ত। এই তথ্য প্রকাশ পাইছে ফ্রান্সৰ সংবাদ মাধ্যম মেডিয়া পার্টত। ফ্রান্সৰ পৰা 36খন রাফেল বিমান ক্রয়ত সংঘটিত দুর্নীতির বাতৰিয়ে সমগ্র ভারতত সৃষ্টি কৰিছিল তীব্র চাঞ্চল্যৰ। মোদী সরকারের বিরুদ্ধে উত্থাপন হয়েছিল বিমান ক্রয়ত ভয়াবহ দুর্নীতি সংঘটিত করার গুরুতর অভিযোগ। কিন্তু রাফেল বিমান ক্রয়ের কেলেঙ্কারির তদন্ত করবলৈ আজিও সাহস কোটাব নোৱাৰিলে নরেন্দ্র মোদীর নেতৃত্বাধীন কেন্দ্রীয় সরকারখনে। তার মাজতে পোহৰলৈ আহিছে মোদী সরকারে কেলেঙ্কারি গাপ দিবলৈ চেষ্টা চলোৱার এক বিস্ফোরক বাতৰি। ফ্রান্সৰ সংবাদ মাধ্যম মেডিয়া পার্টৰ বাতৰি অনুসৰি 2018 চনতে রাফেল কেলেঙ্কারির তদন্ত কৰি থকা ফ্রান্সৰ ন্যায়াধীশে ভাৰতৰ পৰা বিচাৰিছিল রাফেল বিমান ক্রয়ের সমগ্র নথিপত্র। লগতে এই ক্রয় প্রক্রিয়ার লগত জড়িত অনিল আম্বানীর কোম্পানিটো তালাচী চলাব বিচাৰিছিল ফ্রান্সৰ তদন্তকারী ন্যায়াধীশে। ইয়াৰ বাবে মোদী সরকারের অনুমতিও বিচাৰিছিল। 2022 চনৰ নভেম্বর মাহত পুনৰ ফ্ৰান্সৰ ন্যায়াধীশে বিচাৰিছিল ভাৰত চৰকাৰৰ সহযোগ। কিন্তু ৰাফেল কেলেংকাৰীৰ তদন্তত সহযোগ কৰিবলৈ অস্বীকাৰ কৰে মোদী চৰকাৰে। এই সন্দৰ্ভত মিডিয়া পার্টত প্রকাশিত বাতৰিত কোৱা হৈছে যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন ভাৰত চৰকাৰে ৰাফেল কেলেংকাৰীৰ তদন্তত সহযোগ কৰিবলৈ অস্বীকাৰ কৰিছে। ফ্ৰান্স চৰকাৰক বিষয়টো আনুষ্ঠানিকভাৱে অৱগত কৰিছে ভাৰতস্থিত ফ্ৰান্স এম্বেছেডৰে। ভাৰতত থকা ফ্ৰান্সৰ ৰাষ্ট্ৰদূতে লিখা পত্ৰত উল্লেখ কৰিছে যে ভাৰতত দুৰ্নীতিৰ তদন্ত প্ৰক্ৰিয়া অতি লেহেমীয়া, অসম্পূৰ্ণ আৰু প্ৰত্যাহ্বানপূৰ্ণ। সকলো ধৰণৰ যোগাযোগৰ পাছতো ভাৰতৰ পৰা লাভ নকৰাৰ তথ্য অৱগত কৰিছে ৰাষ্ট্ৰদূতগৰাকীয়ে। এনে পৰিস্থিতিত অহা আগষ্টত ভাৰতত অনুষ্ঠিত হ'বলগীয়া দুৰ্নীতি বিৰোধী G20 বৈঠকত এই বিষয়টো উত্থাপনৰ পোষকতা কৰিছে ৰাষ্ট্ৰদূতগৰাকীয়ে। 2016 চনত ভাৰতে ফ্ৰান্সৰ পৰা ক্ৰয় কৰিছিল 36খনকৈ ৰাফেল যুদ্ধ বিমান। কিন্তু এই বিমান ক্ৰয়ত ভয়াবহ কেলেংকাৰী সংঘটিত হোৱাৰ বাতৰিয়ে তোলপাৰ লগাইছিল সমগ্ৰ দেশত। তদন্তৰ দাবীত সৰফ হৈ পৰিছিল বিৰোধী দল। কিন্তু সেই কেলেংকাৰীক গাপ দিবলৈ সৰ্বতোপ্ৰকাৰৰ চেষ্টা চলালে মোদী চৰকাৰে। নিজে তদন্ত কৰা বাদেই ফ্ৰান্সৰ তদন্তটো সহযোগ কৰিবলৈ অস্বীকাৰ কৰিলে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে। ইয়াৰ পৰাই ওলাই পৰিছে মোদী চৰকাৰৰ দুৰ্নীতিক লৈ দুমুখীয়া স্থিতি। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট,